মই জানিছিলোঁ যে তহঁতি এদিন আকৌ ঘূৰি আহিবি বিউটি। আজি কেইদিনমানৰ পৰা মনলৈ বৰ বেয়া বেয়া ভাৱ কিছুমান আহি আছে। আহ হ'ল আমি ধৰা পৰিম কেনেকৈ, গছাটো আৰু মোজে বচাওঁ বুলি চিঞৰিবলৈ নাযায়। মানুহৰ যেতিয়া বেয়া দিন আহে এইবোৰ যুক্তি দি বাচিব নোৱাৰোঁ। তেতিয়াহ'লে এতিয়া কি কৰিম বুলি ভাবিছোঁ? আমি মেনেজাৰ ওচৰত গৈ আছোগৈ ক্ষমা খুজিম, তাৰপিছত আৰু মেনেজাৰে আমাক ক্ষমা কৰি হাঁহৰ মাংসই ভাত খুৱাই পঠিয়াই দিব। জাৰজ সন্তান যদিও নিষ্ভাতৃতকৈ বেছি মৰম কৰিছিলোঁ তোক, বিশ্বাসঘাত। হাই, ৱেলকাম টু গীতালিছ ব্লগ। লাইভ নেকি? নহয় ব্লগ। লগতে আচাৰ জাম জেলি এইবোৰতো আছে, মানে চাইকে ৰকম ৰকমৰ আৰু। মই কনষ্ট্ৰাকশ্যনৰ কথা সুধিছো। ইয়ালে বাট কৰিবাই লাভ নাই, এম এল এ ছাৰৰ ভৰিত পৰি দিয়ক। ভালকে কাম কৰিবি, লগালগ পইচা লৈ যাবি, খেলি মেলি কৰিবি। আমাৰ ভাগ্যবোৰ কিয় এনেকুৱা বাইদেউ? ইমান ভগৱানক খাটো, জীৱনটো অকণমান ভাল হবলৈ সদায় নাটনি। মোৰতো বিশেষ একো নাই, বুঢ়ী মা এজনী আছে, কিবা আপদ বিপদ হলেও সামৰি ল'ম আৰু। আমাৰ এই দূৰ অৱস্থাবোৰৰ চবেই সুবিধা লয়, কিন্তু এবাৰ হয় ইপাৰ নহয় সিপাৰ। মিনতি শইকীয়াই যোৱা দুটা সপ্তাহ কিস্তি দিয়া নাই, আজি তিনি নম্বৰটো সপ্তাহ। এতিয়া কিবা কয়, আজি লৈ আনিছেনে পইচা? আপোনালোকেচোন জানে আমাৰ এখেতে নমাহে দৰমহাই পোৱা নাই, গোটৰ পইচাকেইটাই কোনোমতে ঘৰখন চলাই আছোঁ, মই কেনেকৈ মিলাই একো ধৰিবকে পৰা নাই। এখেতে সদায় পইতা ভাত খাই খাই কামলৈ ওলাই যায়। নমাহে দৰমহা পোৱা নাই, ধেমালি কথা না?
নেকান্দিবা ও মিনতি নেকান্দিবা। হলেও নিয়মৰ কথা এটা আছে হয়নে নহয়? আমিবোৰেতো তেনেকেই দি আছো, সমস্যানো কাৰ ঘৰত নাই। দৰকাৰ হলে ঘৰ চেউৰীজনীও বিকিব লাগিব। এনেই সমস্যা আমাৰ ঘৰতো নোহোৱা নহয় বাৰু, খালি এতিয়া আমাৰ মেনেজাৰ ছাৰ আহক, তেওঁক জনাওঁ তেওঁক কি কয় ন, তেওঁৰ দিহা পৰামৰ্শটো লৈহে আৰু। এয়া পিছৰ হিচাপটো গীতালী কলিতা, গীতালী কলিতা, এই গীতালী কলিতা ক'বই নোৱাৰে। কেনেকৈ গম পাব সেইগৰাকী খালি সেইডালহে চিনি পায়? নহয় কিবা এটা চাই আছিলোঁ বাৰু। চাব হেৰি নহয়, যোৱা দুটা সপ্তাহৰ কিস্তি আপুনিও দিয়া নাই, এতিয়া এইটো সপ্তাহৰ কিস্তি আনিছে নেকি? মানে এতিয়া মই পইচা উলিয়াব নোৱাৰিলোঁ নহয়, এই কাৰোবাৰ ওচৰত কেছ আছে নেকি বাৰু, মই গুগল পে' কৰি দিলোঁহেঁতেন। নাই পা আমাৰ সেইবোৰ, মোৰ এইটোৱে মোবাইল আৰু, গোটেই মোবাইল গোটেই মোবাইল মই চাৰ্জাৰো নাই, লট পট চাই আৰু। ছোৱালীজনীয়ে ভালকৈ পাৰ্টি এটা খোৱাবলৈ আছে আকৌ, আমাক আকৌ ঠাণ্ডা পানী খুৱাই থাকিলে নহ'ব, ভালকৈ পাৰ্টি এটা দিব লাগিব। হে খোৱাম খোৱাম, এদিন ডবল খানা হ'ব, খালি আৰু আজিকালি যিহে দাম হৈছে ন, মিঠাতেলৰ যিহে দাম। এই নতুন স্কুটি পাৰ্টি কিন্তু বেলেগকে লাগিব। অঁ খুৱাব লাগিব, খুৱাব লাগিব। স্কুটি আপুনি নাজানে নেকি, তাই কেলে হাই ছেকেণ্ডেৰী পাছ কৰোঁতে ফাৰ্ষ্ট ডিভিজন পালে নহয়, মোৰ মায়েকে তেতিয়া স্কুটি এখন দিলে। মায়েকে ভাবি থৈছিল ফাৰ্ষ্ট ডিভিজন পালে স্কুটি দিম বুলি, পিছে মোৰ মায়েকে স্কুটিখন দিলে, তেল ভৰাতে ভৰাতে মোৱে বুলি কিস্তি দিবলৈ দিগদাৰ হৈ গৈছিল। চাহলৈ গাখীৰ চাহ অকণমান বনাইগৈ, ওপৰত শ অকণমান দি দিবি। কি সৰকাৰ মূলীয়া লৈছিলো কিবা? তোক যিটো কৈছো তই সেইটো কওকগৈ। দেহি ছাৰ গৰমত গোটেই ৰঙা চিঙা ফুৰি আহিছে। বতাহ পাইছে ছাৰ, পাৰ হৈ যাওঁ। কৃষ্ণ বাৰু আপোনালোকে ফেনখন বানানটো ভুল হৈ আছে, ডিঙিটো নুঘূৰে কিবা এটা নাই, অলপ চাউণ্ডটো বেছি, উপায় নাই আৰু ন, কি কৰিব, যেন তেনে চলি আছো আৰু। এনেকে চাহ বনাই আছো, গোটৰ মেনেজাৰ আহিছে। বনাইছ বনাইছ, তই দিবগে নালাগে, আকৌ মাৰক দিবলৈ কবি। হৈছে আৰু, মই মুখত লগাবলৈ থোৱা খৰকণো মায়ে চাহত দি দিবলৈহে ক'লে। মেনেজাৰ খৰখয়ে নিগনি মৰা তৰপকণ মিলালে। তাৰপাছত তই জানো হত্যাকাৰী এজনীক বিয়া পাতিবি? মইতো পতাটো এনেও পাতিম, কিন্তু তোৰ মা বাপেৰহে আজিকালি মেনেজাৰৰ প্ৰতি মৰমটো বেছি হৈছে। যিমানেই বাঢ়িব আপোনালোকৰ সমস্যা সিমানেই বাঢ়ি গৈ থাকিব। ছাৰ মুখ্যমন্ত্ৰীয়ে যে কৈছিলে ঋণ মাফ কৰাৰ কথাটো, আমাৰ কি হ'ব ন ছাৰ? নাই মুখ্যমন্ত্ৰীয়ে কৈছে, কিন্তু এতিয়ালৈকে আমাৰ কোনো অফিচিয়েল অৰ্ডাৰ অহা নাই, আৰু যদি তেখেতে কোৱা মতে নহয় তেতিয়াতো ডাঙৰ সমস্যা হ'ব, গতিকে সময়ৰ কাম সময়ত কৰা ভাল দিয়কচোন। আমিতো সময়মতে কিস্তি দিয়ে আহিছোঁ, এতিয়া যদি ঋণ মাফেই হয় আমি ইমান দিনে কিস্তি দি থকা কি লাভ হৈছে? কিস্তি দি দি যিসকলে টিভি ফ্ৰিজ মোবাইল এইবোৰ কিনিছে তেখেতসকলৰহে লাভ হ'ব কিবা। বাৰু যেতিয়ালৈকে কোনো অৰ্ডাৰ নাহে আপোনালোকে আপোনালোকৰ কৰ্তব্য কৰি যাওক। আমি আমাৰ কাম কৰি যাম আৰু ন, দহটকেইটা কমি আছে। হেৰি চুৰিখিনি হ'ব বাৰু, তেনেহ'লে আজিলৈ সভা বন্ধ, ঠিক আছে। চাহ কৰিছোঁ দেই।
হেৰাইছিলে ৰান্ধে পাহে নহয় এটা কাম কৰিব নহলে অহা শুকুবাই আমাৰ ছোৱালী জন্মদিন আপুনি সেইদিনাখন এসাঁজ খোৱাকে আহক অপূৰ্ব পাৰি আহিব এই মেনেজাৰডালৰ ওপৰত মই আগৰ পৰাই চকু আছিল আৰু এই মাক বাপেক হ'ল কেইজনৰ মানুহটো চাবি দেই দিছ ইজ হাও ফিল্মছ আৰ ছাপ'জ টু বি মেড চিনেমা এনেকৈ বনাব লাগে বনালে য'ত চব বস্তুৰ এটা লিমিটেশ্যন আছে তেওঁলোকে চেটাৰ কৰিছে ব্যংগ কৰিছে তাতো এটা হিচাপত আছে গতিকে মই ভাবোঁ মই চাগে অসমীয়া চিনেমা ইমান হঁহা মোৰ মনত পৰা নাই আজিলৈকে গতিকে এই লেভেলৰ চিনেমা যদি বনে আই এম শ্যৰ যে আৰু বহুত প্ৰযোজক ওলাই আহিব যিয়ে বহু বহু টকা খৰচ কৰি চিনেমা বনাবলৈ সাহস কৰিব কাৰণ পইচা ৰিকভাৰ ডেফিনেটলি হ'ব আৰু ইণ্ডিয়ান বা নেশ্যনেল বা ইণ্টাৰনেশ্যনেল লেভেলত কম্পিট কৰিব লাগিলে আমাক এনেকুৱা অৰিজিনেল প্ৰডাক্ট লাগে য'ত এখন ছবিয়ে আমাৰ জাতিটোৰ গাথা আৰু বেথাবোৰ দাঙি ধৰে আমাৰ সৰ্বসাধাৰণ ৰাইজৰ যিবিলাক সমস্যা যি ধৰণৰ মানসিক দন্তদণ্ডত তেওঁলোক ভোগে এই আটাইবোৰ কথা ইমান সুন্দৰকৈ উত্থাপন কৰিছে ইমান মডাৰ্ণ ৱে ইমান ভাল টেকনিকেল নলেজেৰে মই ভাবোঁ যে চিনেমা এনেকৈ বনাব লাগে আৰু অসমীয়া দৰ্শক ৰাইজক মই অনুৰোধ জনাইছোঁ কাৰণ মই এজন অভিনেতা হিচাপে এজন ছবি নিৰ্মাতা হিচাপে মই এইখন চিনেমাক 10ৰ ভিতৰত 9.5 মাৰ্কছ দিছোঁ 9.5 আউট অফ 10 গতিকে মই আটাইকৈ অনুৰোধ কৰিছোঁ আপোনালোকে চিনেমা চাবলৈ আহক আৰু চিনেমা উদ্যোগটোৰ উত্থান কৰিম বুলি চিনেমা চাব নাহিব এনেকৈ মনৰ ভাৱ এটা লৈ আহক যে মই পইচা দিম আৰু মোক তাৰ এগেইনষ্টত এণ্টাৰটেইনমেণ্ট লাগে আৰু তেওঁলোকে এখন পইচা উচুল চিনেমা বহুত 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 এক্সট্ৰিম ভাল লাগিছে মই বুজাব নোৱাৰোঁ আচলতে আৰু মই আগতেও য'ত য'ত ইণ্টাৰভিউ দিছোঁ তাত কৈছোঁৱে যে টিজাৰ চাইয়ে এক্সপেক্টেশ্যনটো বহুত বেছি আছিল আৰু একদম যিটো এক্সপেক্ট কৰিছিলোঁ তাতকৈ 100 টাইমছ আৰু বেছি বেটাৰ হৈছে বিৰাট বেছি ভাল হৈছে সকলোৱে চাব লাগে বিৰাট ভাল লাগিলে বিদুৰ ভাই আজি প্ৰিমিয়াৰ শ্ব'টো চালোঁ ইমান বিৰাট ধুনীয়া চিনেমা ধুনীয়া ষ্ট'ৰী ধুনীয়া স্ক্ৰিপ্ট ডাইৰেকশ্যন এক্টিং চিনেমাটোগ্ৰাফী মিউজিক গোটেইখিনি একদম টোটেল প্ৰডাক্ট এটা আৰু খুব মানে আমাৰ মিডল ক্লাছ মানুহখিনিক ইমোশ্যনছখিনি কিমান ধুনীয়াকৈ হাঁহিৰ মাজেৰে লৈ গৈছে সাংঘাতিক ভাল লাগিল গতিকে দৰ্শকক কওঁ আপোনালোকে আহক বিদুৰভাই চাওক বিৰাট ভাল পাব প্ৰিমিয়াৰ চালোঁ আৰু এক্সপেক্টেশ্যন বহুত আছিলে আৰু সেই এক্সপেক্টেশ্যন ক্ৰছ কৰি বহুখিনি মানে এটা নতুন ফ্লেভাৰ আৰু এনেকুৱা মোৰ মতে অসমৰ ইণ্ডাষ্ট্ৰীত এনেকুৱা এখন মুভি আমি দেখা নাই মানে চিনেমেট'গ্ৰাফী হওক ডিৰেকশ্যন হওক এক্টিং হওক ইমান ধুনীয়া প্ৰেজেণ্টেশ্যন খুব ভাল লাগিলে আৰু মানে সঁচাকৈ এটা গিফ্ট অসমৰ ৰাইজৰ কাৰণে আৰু থেংকফুল টু SUVN টীম আৰু বিদুৰ ভাই সকলো কৰ্মকৰ্তালৈ বহুত বহুত ধন্যবাদ তেওঁলোকে ইমান ধুনীয়া এটা আমাক গিফ্ট দিছে আচলতে অসমৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে আৰু আশা কৰোঁ 19 তাৰিখৰ পৰা সকলো অসমৰ ৰাইজে খুব ধুনীয়াকৈ আদৰি ল'ব মাঘ ফাগুন শ্বট বিদুৰ ভাই এতিয়া চিনেমা হলত এইখন চিনেমাই ৰঘুপতিৰ ৰেকৰ্ডো ভাঙিব ইউটিউবত যিমান জুই জ্বলাইছিলে তাতকৈ বেছি জুই জ্বলাবলৈ গৈ আছে এতিয়া ডাঙৰ পৰ্দাত এটা ভাষা যদি ক'ব যাওঁ আউটষ্টেণ্ডিং বিৰাট ধুনীয়া চিনেমা মানে ভাষা কম এতিয়াও গুজবন্স মোৰ হাতৰ নোম সিঁয়ৰি আছে মানে সুব্ৰতকো কৈছোঁ অসমৰ ৰাইজকো কওঁ যে এতিয়ালৈকে 2024 চনৰ মই যিমান অসমীয়া চিনেমা চাইছোঁ দ্য বেষ্ট চিনেমা চ' ফাৰ আৰু অসমবাসীৰ কাৰণে অসমৰ কাৰণে এইখন এখন উপহাৰ মিছ নকৰিব মিছ কৰিলে পস্তাব বিৰাট ধুনীয়া চিনেমা বনাইছে দিল খুশ
এটা শব্দত বিৰাট ভাল হৈছে যিটো এণ্টাৰটেইনমেণ্ট বুলি কোৱা হয় চিনেমা এণ্টাৰটেইনমেণ্টৰ এটা মাধ্যম হয় গতিকে এণ্টাৰটেইনমেণ্টৰ ফুল পেকেজ হৈছে ৱেব ছিৰিজ যিমান ভাল পাইছিলে তাতকৈ বেছি চিনেমাখন ভাল পাব বুলি মই চিয়'ৰ প্ৰতিজন অভিনেতা একদম সৰু চৰিত্ৰটোৰ পৰা প্ৰতিজন অভিনেতাই ইমান ধুনীয়া অভিনয় কৰিছে আৰু ডাইৰেক্টৰে এটা ছাৰপ্ৰাইজ দিছে সেই ছাৰপ্ৰাইজটো মই ভাবোঁ আপোনালোকে চিনেমা হলত আহি চালে বেছি ভাল হ'ব আমাৰ কাৰণে এইটো বিৰাট ডাঙৰ ছাৰপ্ৰাইজ আছিলে বিৰাট ভাল লাগিল চিনেমাখন চাই হললৈ আহক চিনেমাখন চাওক অসমীয়া চিনেমাৰ কাৰণে নহয় এখন ভাল চিনেমা কিছু সময় হাঁহিবলৈ ফূৰ্তি কৰিবলৈ আৰু হাঁহিৰ মাজেৰে ফূৰ্তিৰ মাজেৰে কিছুমান সঁচা কথা ক'বলৈ সাহস কৰিছে চিনেমাখনৰ জৰিয়তে গোটেই টীমটোৱে এই সাহসটো কৰাটো বহুত ডাঙৰ কথা গতিকে খুব ধুনীয়া মেছেজ এটাও আছে চিনেমাখনৰ জৰিয়তে আমি সকলোৱে ৰৈ আছিলোঁ বহুত দিন বহুত পলম কৰিলে সেইটো খং এটা আছিলে কিন্তু আজি চাই পেলাই গোটেই খং অভিমানবোৰ নাইকিয়া হ'ল আৰু যিমান ভাবিছিলোঁ তাতকৈ অধিক বেছিকৈ ভাল লাগিছে সুব্ৰতৰ কথা কি ক'ম আৰু সি তাৰ এতিয়ালৈকে যিমান কাম কৰিছে দিছ ইজ দ্য বেষ্ট ওৱান আৰু প্ৰতিজন সদস্য প্ৰতিজন কলাকুশলীয়ে ইমান ভাল কাম কৰিছে ডাইলগবোৰত মানে সৰু সৰু কথা ডাঙৰ ডাঙৰ ইছ্যুবোৰক দেখুৱাই দিছে আমাৰ গাঁওখনত কি আমাৰ গাঁৱৰ পৰিয়াল এটাই কিনো অনুভৱ কৰে কিনো চলি থাকে অন্তৰত তেওঁলোকৰ সকলো কথা ইমান সুন্দৰকৈ উপস্থাপন কৰিছে বেকগ্ৰাউণ্ড স্ক'ৰৰ এটা বহুত ডাঙৰ হাত আছে চিনেমাখনত প্ৰণয় মই ভাবোঁ যে হি হেজ ডান হিজ বেষ্ট টিল ডেট আৰু ইমান ভাল কাম হৈছে মুঠতে পৰিয়ালৰ সকলো সদস্য একেলগে বহি চাব পৰা এখন চিনেমা য'ত আপোনালোকে হাঁহিবও পাৰিব কান্দিবও পাৰিব সকলোবোৰ পাব ইমান মই যিমান আশা কৰিছোঁ তাতকৈও বহুত বেছি ভাল লাগিলে আৰু সুব্ৰতে পুনৰ এবাৰ নিজক প্ৰমাণ কৰিলে যে এজন সুদক্ষ পৰিচালক বাকী স্ক্ৰিপ্ট ষ্টৰী সাংঘাতিক ষ্ট্ৰং এক ছেকেণ্ডো ক'তো মানে ব'ৰ হোৱাটো বাদেই মানে বেলেগ কিবা এটা কথা ভাবিবলৈ মাজত এক ছেকেণ্ডৰ অৱকাশ নাই মানে খুব গ্ৰিপিং গোটেই ষ্টৰীটো বাকী এক্টৰেজৰ কথাই ক'মনে বাকী কেমেৰা ৱৰ্কৰ কথাই ক'মনে মেকআপেই ক'মনে কষ্টিউমেই ক'মনে ওৱান টু অল চবেই ইমান ভাল কাম কৰিছে মই এতিয়া আগৰ পৰাই জানি আছিলোঁ তেওঁলোক আমাৰ আমি এটা পৰিয়ালৰ নিচিনা অলপ অলপকৈ জানি আছিলোঁ যেতিয়া মই 100% মই বিশ্বাসী যে ৰাইজে চাইছোঁ এখন সাংঘাতিক ভাল এখন অসমীয়া ছবি তেওঁলোকে অসমীয়া দৰ্শকক উপহাৰ দিয়ে সাংঘাতিক এখন ভাল চিনেমা বিদুৰ ভাই গতিকে আৰম্ভণিৰ পৰা শেষলৈকে ইমানেই ভাল লাগিলে আমনি নালাগিলে গতিকে আপোনালোক আহক 19 তাৰিখৰ পৰা হলৰ প্ৰতিটো হলত বিদুৰ ভাই লাগিব গতিকে আপোনালোকৰ পইচাটো অথলে নাযায় সাংঘাতিক ভাল এখন চিনেমা আপোনালোকে আৰু মই কৈছোঁ এই যিহেতু আৰম্ভণিৰ পৰা হাঁহিব লাগিব শেষলৈকে অলপ অলপ দুখো লাগিব কিন্তু দুখটো কৰিব প্ৰকাশ কৰিবই নোৱাৰি হাঁহি আকৌ ষ্টাৰ্ট হৈ যায় গতিকে আপোনালোকৰ পইচাটো অথলে নাযায় গতিকে বিদুৰ ভাই চাবলৈ আহিব বিদুৰ ভাই আৰু অসমৰ এখন নতুন চিনেমা মানে এইটো আপোনালোকে গম পায় ইউটিউবৰ ছিৰিজ আছিল বিদুৰ ভাই এতিয়া চিনেমালৈ হ'ল আৰু ডাঙৰ পৰ্দাত আপোনালোকে চাওক আৰু খুব ধুনীয়া হৈছে বিদুৰ ভাই আছে আপোনালোকে হাঁহি হাঁহি পেট বিকাই যাব আৰু সকলোৱে এনজয় কৰক নিজৰ হ'লেও আজি অডিয়েঞ্চ হিচাপে কৈছোঁ খুব ভাল এক্টিং কৰিছে আমাৰ গোটেইকেইটা চকুতে খুব ভাল কাম কৰিছে গোটেই টীমটো খুব ভাল হৈছে আপোনালোক আহক চাবলৈ খুব ভাল পাব আৰু মই নিজৰে আজি চকু পানী ওলাইছে আমাৰ গোটেইকেইটা এক্টিং চাই খুব ভাল লাগিলে মোৰ নিজৰে খুব ভাল লাগিল আচলতে আৰু সমূহ বিদুৰ ভাই পৰিয়াললৈ মোৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিলোঁ যেনেকৈ আশা আছিল আশা কৰি আছিলোঁ এখন খুব ধুনীয়া অসমীয়া ছবি চাবলৈ পাম বুলি আৰু ঠিক একদম যেনেকৈ আশা কৰিছিলোঁ তেনেকুৱা এখন চিনেমা আমি চাবলৈ পাইছোঁ আৰু সমূহ অসমবাসী ৰাইজলৈ অনুৰোধ কৰিছোঁ যে আপোনালোকে আহক অহা 19 আগষ্টৰ পৰা অসমৰ প্ৰতিটো চিনেমাগৃহতে বিদুৰ ভাই আপোনালোকে উপভোগ কৰিব পাৰিব গতিকে আহক ধুনীয়াকৈ আৰু অসমীয়া চিনেমাক আৰু অকণমান আগবাঢ়ি যাবলৈ সহযোগ কৰক ধন্যবাদ বিদুৰ ভাই চাই মানে কি ক'ম মই ভাষা নাই নিজে কান্দিছোঁ হাঁহিছোঁ ইমান ধুনীয়া এখন ছবি আৰু সকলোৱে চাব পৰা এখন ছবি আৰু যদি নাচায় তেতিয়াহ'লে বহুত মানে মিছ কৰিব আৰু সকলো আহক চাওক মানে এনজয় কৰক চালোঁ মুভিখন বহুতেই ভাল আছিলে যিটো তেওঁলোকে ষ্টেণ্ডাৰ্ড এক্সপেক্টেশ্যন ছেট কৰিছিলে অডিয়েঞ্চৰ মনত ছিৰিজখনৰ পৰা তাতকৈ এক্সপেক্টেশ্যনতকৈ বহুত বেছি এটা নেক্সট লেভেলৰ তেওঁলোকে প্ৰেজেণ্টেশ্যন দিব পাৰিছে কমিক টাইমিং হওক তেওঁলোকৰ ষ্টৰী লাইন হওক এক্টিং হওক এভৰিথিং ৱাজ পাৰফেক্ট মানে গ্ৰাফিক্সৰ পৰা এডিটিঙৰ পৰা এভৰিথিং ৱাজ পাৰফেক্ট সকলোৱে আহি চাব লাগে হাইলি ৰেকমেণ্ড বঢ়িয়া লাগিল 19 তাৰিখৰ পৰা চবেই হলত পাবই চবেই হলত যাতে চাই বঢ়িয়া চিনেমা খুব ধুনীয়া এটা পদক্ষেপ মানে ইউটিউবৰ পৰা চিনেমা জগতলৈ খুব ধুনীয়া ভাল লাগিলে বহুত বেছি আৰু আশা কৰোঁ অসমৰ ৰাইজে বহুত বেছি ভাল পাব বহুত বেছি খুব বেছি ভাল লাগিল এখন ভাল আমি অসমীয়া চিনেমা আমি বিদুৰ ভাই সকলো পৰিয়ালৰ ফালৰ পৰা আমি উপহাৰ হিচাপে পালোঁ আৰু সকলোৱে যাতে চিনেমাখন চায় আৰু অনাগত দিনবোৰ এনেকৈ আমাৰ অসমীয়া চলচ্চিত্ৰ জগতখনত এনেকুৱা কাম কিছুমান আগবাঢ়ি গৈ থাকে আৰু থেংক ইউ সুব্ৰত দা আৰু সকলো বিদুৰ ভাই টীমটোলৈ ধন্যবাদ এনেকুৱা এখন চিনেমাৰ বাবে
উপহার দিয়া হবে সিনেমাখন চালো বিদুর ভাই বহুত বেশি ভাল লাগিলে মানে একচুয়ালি গোটেই পরিয়ালটোর লগত মই স্টার্টিং এর পৰা নহয় আধাৰ পৰা জড়িত আছে প্রমোশনৰ পৰা মই যেতিয়া গান গাইছিলোঁ এনেকে লগ পাইছিলোঁ আমি গোটেই টিমটোক আৰু তেতিয়া পৰাই নিজৰ ভাবটো আছিল আৰু নিজৰ বুলিয়ে চাব আহিলোঁ আৰু আপোনালোকে আহক বহুত ধুনীয়া মেছেজ আছে ইয়াতে মানে আনএক্সপেক্টেড মানে আপুনি বহুত হাঁহিব বহুত কান্দিব দুইটার মাজত আছে গতিকে আপোনালোক আহক 19 জুলাই রিলিজ হবলে গৈ আছে সকলে মরম দিও বিদুর ভাই বহু অপেক্ষার অন্তত রাইজর মাজলে আহিছে এই বিশেষ ছবিখন আমি বহুদিন রয়ে আছিলো কেতিয়া আহিব এই দিনটো কেতিয়া পাবহি অবয়সত পালেহি আর মই এটা সিনেমাখন চাই আজি এই স্পেশাল শোটো চাই এটা কথাই কওঁ যে আপোনালোকে নচোৱাকে নাথাকিব কিবা এটা মিস করব যদি না চায় যদি মোক আপোনালোকে কয় 10ৰ ভিতৰত কিমান নাম্বাৰ দিব লাগে মই 10 দিম এনেকুৱা নহয় যে আহিলোঁ চিনেমাখন চালোঁ কিবা এষাৰ ক'ব লাগে কৈ দিলোঁ এইটো কথা নহয় কিন্তু অন্তৰৰ পৰা কৈছোঁ 10ৰ ভিতৰত 10 দিবলৈ সাজু হৈছোঁ আৰু মাজে মাজে যিবিলাক মেছেজ দিছে আপোনালোকে প্ৰত্যেকজনে নিজক ৰিলেট কৰিব পাৰিব ইয়েছ সমাজখনত এইটো হৈ আছে অমুকে এইটো কাম কৰি আছে ঠিক মুঠতে চাওক বিদুৰ ভাই চাব পাৰে ধুনীয়া বিদুৰ ভাই চালোঁ আচলতে ইমান দিনে অসমীয়া চিনেমাৰ উত্তৰণ যে শুনি আছিলোঁ বাকী চিনেমাবোৰ চাই এনেকুৱা লাগিছিলে আচলতে চাউথৰ চিনেমাৰ উত্তৰণ ঘটিছে আজি সুব্ৰতৰ খুব ভাল কাম হৈছে প্ৰকৃত অসমীয়াৰ অসমীয়াগিৰিৰ এখন অসমীয়া চিনেমা চালোঁ থেংক ইউ সুব্ৰত গোটেই বিদুৰ ভাই টীমলৈ অশেষ ধন্যবাদ আমাক ইমান ধুনীয়া এখন ছবি উপহাৰ দিয়াৰ বাবে আৰু আগলৈও এনেকৈয়ে বিদুৰ ভাই টীমৰ পৰা আৰু বহু বেছি আশা কৰোঁ বহুত ভাল লাগিলে চাই মানে আগৰখন যেনেকৈ চান্স পেক্ট আগৰখনতকৈ আৰু বেছি ভাল হৈছে বহুত বেছি ভাল হৈছে আগৰখনতকৈ ভাল হৈছে মজা লাগিছেনে তুমি এবাৰ দেৱ ভগৱানটো কৈ দিয়া তাই পুৰা চাইছে একদম গুৰুত্ব দিবলৈ মানে ইমান ভাল পাইছে তাই সকলোৰে এক্টিং মানে বহুত বেছি ভাল হৈছে আৰু নেচাৰেল মানে ফুল্লি নেচাৰেল ওৱান অফ দ্য ফেভৰেট ফিল্ম অফ মানে আসামিজ মুভি বহুত বেছি ভাল লাগিছে বহুত বেছি সকলোৱে বিদুৰ ভাই চাব আৰু হাঁহি ধেমালি আগৰখনতো আপোনাৰ ৱেব ছিৰিজখন যদি চাইছে তাত অকল আমি হাঁহি ধেমালি আছিলে এইখনত সকলোখিনি পাব সকলোখিনি পাব আৰু সকলোকে অনুগ্ৰহ কৰিছোঁ সকলো আহিব চিনেমাখন চাব আৰু খুব ভাল পাব একদম প্ৰপাৰ বিউটি বিদুৰ ভাই চালোক এছ ইউ ভিৰ টীমৰ বিদুৰ ভাই আৰু অসমৰ প্ৰায় আটাইবোৰ লোকেই এণ্টিচিপেট কৰি থকা সকলোৱে আশা কৰি থকা এখন চিনেমা আজি প্ৰিমিয়াৰ শ্ব'ত উপস্থিত আছোঁ আৰু একেবাৰে সৰুকৈ চিনেমাখনৰ পাৰ্ট হ'বলৈ পাই মোৰো বৰ ভাল লাগিল আৰু চিনেমাখন চাই পেলাই অনুভৱ কৰিছোঁ যে বিগত সময়ছোৱাত অসমীয়া চিনেমালৈ এটা আটাইতকৈ ডাঙৰ এটা উপহাৰৰ দৰে আৰু আগলৈ অসমীয়া চিনেমা কেনেকুৱা হ'ব হোৱা উচিত তাৰে বহুতকেইটা ৰাস্তা মুকলি কৰি দিয়াৰ বাবে এছ ইউ ভি গোটেই টীম সমগ্ৰ বিদুৰ ভাই পৰিয়াললৈ মোৰ ফালৰ পৰা কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ আপোনালোকে চাব সাংঘাতিকভাৱে ভাল লাগিলে চিনেমাখন চিনেমাখনৰ কি নাই বুলি ক'ব পাৰি ইয়াৰ কমিক টাইমিং ইয়াৰ স্পীড ইয়াৰ ছ'চিয়েল মেছেজ এই জৱানখন চাই পেলাই যিটো অনুভৱ হৈছিলে মোৰ আজি একজেক্টলি অসমীয়া হিচাপে অসমীয়া চিনেমা এখন চাই সেই অনুভৱটো হ'ল সেইটো কাৰণে মই বহুত প্ৰাউড ফিল কৰিছোঁ আৰু আমি অসমীয়া চিনেমা এখন যে বাহিৰৰ লগত তুলনা কৰিব পৰা হৈছোঁ সেইটো আটাইতকৈ ডাঙৰ কথা আৰু গুৰুত্বপূৰ্ণ কথা বৰ ভাল পালোঁ চিনেমাখন আচলতে বিদুৰ ভাইটো আমাৰ প্ৰত্যেকৰে মুখে মুখে থকা এটা জনপ্ৰিয় আচলতে নাম বুলি ক'ব লাগিব আৰু অসমৰ ৰাইজৰ বিদুৰ ভাইৰ লগত খুব সুন্দৰকৈ পৰিচিত খালি এইবাৰ ডাঙৰ পৰ্দাত আহিছে খুব সুন্দৰ কাহিনী মোৰ খুব ভাল লাগিলে আৰু অসমৰ ৰাইজক চাবলৈ অনুৰোধ কৰিছোঁ কাৰণ খুব মজা পাব আপোনালোকে ইয়াত কান্দিবও পাৰিব হাঁহিবও পাৰিব হাঁহি বাগৰি যাব গতিকে বিদুৰ ভাই গোটেইকেইটা মোৰ বন্ধু আছে ভাইটি আছে গোটেইখিনি আমি ঘৰৰ মানুহ গতিকে সকলোকে খুব বহুত বহুত শুভেচ্ছা জনাইছোঁ ইমান সুন্দৰ এখন ছবি নিৰ্মাণ কৰাৰ বাবে ৰাইজক উপহাৰ দিয়াৰ বাবে সুব্ৰত খুব সুন্দৰ কৰিছে আৰু কাৰিকৰী বিভাগৰ গোটেইখিনিকে যিসকলে অভিনয় কৰিছে আটাইকৈ বহুত বহুত শুভেচ্ছা আৰু খুব ভাল লাগিছে আটাই চাবলৈ আহিব বিদুৰ ভাই লৈ বহুত বেছি এক্সাইটেড এতিয়া দিনটো নাৰ্ভাছ হৈ আছিলোঁ আজি কি হ'ব কিন্তু আজি প্ৰেমিয়াৰ পিছত দৰ্শকৰ ৰিয়েকশ্যন দেখি এইটো আমি বিশ্বাস কৰিব পাৰিছোঁ যে ৰাইজে বিৰাট ভাল হ'ব অসমৰ ৰাইজে আৰু মই আহ্বান জনাইছোঁ 19 তাৰিখে ছবিখন ৰিলিজ হ'ব সকলোৱে হিলদল ভাঙি সপৰিয়ালে সমানভাৱে সকলো আহক আৰু ছবিখন উপভোগ কৰক আপোনালোকৰ মৰমৰ কাৰণে আচলতে ছিৰিজৰ পৰা আজি চিনেমালৈ ৰূপান্তৰিত হ'ল গতিকে আপোনালোকে সকলোৱে চাব বুলি আশা কৰিছোঁ আমি আৰু মৰম দিব বুলি আশা কৰিছোঁ আজি আমাৰ বৰ সুন্দৰকৈ মানে প্ৰিমিয়াৰ হৈ গ'ল আৰু দৰ্শকৰ চিঞৰ আৰু উৎপাতত আমি গম পাইছোঁ আমাৰ ছবিখন ৰাইজে ভাল পাইছে আৰু আপোনালোক হললৈ আহক চিনেমাখনৰ মৰম দিয়ক আৰু আপোনালোকৰ মৰমে আমাৰ সফলতা বুলি আমি ধৰি ল'ম ধন্যবাদ তো এয়া উদুলি বুদুলি পৰিৱেশ একেবাৰে খুব ধুনীয়া এটা পৰিৱেশ আৰু ফাইনেলি আমাৰ আজি প্ৰিমিয়াৰ শ্ব' আছিলে আৰু কাইলৈ গোলাঘাটত আছে ইয়াৰ পিছতে 19 তাৰিখৰ পৰা সমগ্ৰ অসমতে আহি আছে বিদুৰ ভাই আপোনালোকে চাব মৰম দিব বিদুৰ ভাইক আৰু পাছৰ সপ্তাহত নিশ্চয়কৈ
আমাৰ অসমৰ বাদে বাকীখন ৰাজ্যতো বিদুৰ ভাই আহি আছে। সকলোৱে মৰম দিব, চাব, ভাল লাগিলে শ্বেয়াৰ কৰিব, আপোনজনকো চোৱাব, আৰু যদি কিবা বেয়া পায় তেওঁ গঠনমূলকভাৱে সমালোচনা কৰিব আশাৰে। ধন্যবাদ। যিটো সমাগম হ'ল আজি প্ৰিমিয়াৰ শ্ব'ত, তাক দেখি আমি যথেষ্ট উত্তোলিত হৈ পৰিছোঁ আৰু আশা কৰিছোঁ অহা 19 তাৰিখৰ পৰা প্ৰতিটো ছবিগৃহতে সকলোৱে আহি যাতে আমাৰ এনেকৈয়ে সহায় সহযোগিতা আগবঢ়ায় আৰু বিদুৰ ভাইক আপোনালোকে বহুত বেছি মৰম দিয়ে। আজি আমাৰ ছবিখন ৰাইজৰ মাজলৈ প্ৰথমবাৰৰ বাবে এৰি দিলোঁ প্ৰিমিয়াৰ শ্ব' হিচাপে। বহুত দিনৰ কষ্ট, মানে আশা ভয় সকলোখিনি সংমিশ্ৰণ হৈ আজিকালি মানুহৰ ফিডবেক বা মানুহৰ ৰিয়েকশ্যনছখিনি আজি আমি পাই ভয়ো লাগিছে, ভালো লাগিছে। কিন্তু 19 তাৰিখৰ পৰা আমাৰ চিনেমাখন ছবিগৃহত আহি গৈছে। ইতিমধ্যে বুক মাই শ্ব'ত আমাৰ টিকট খুলি দিয়া হৈছে, আপোনালোকে 19 তাৰিখৰ পৰা চাবলৈ পাব আৰু বিশ্বাস যে ভাল পাব চাই, আপোনালোকে খালি আহিলেই হ'ল। প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ। আজি আমাৰ বিদু ভাই চিনেমাখনৰ প্ৰিমিয়াৰ শ্ব' ইতিমধ্যে শেষ হ'ল আৰু কাইলৈ আছে আমাৰ গোলাঘাটত। বাকী সকলো আহক, দলে বলে চিনেমাখন চাওক, খুব ভাল পাব সেইটো আমাৰ বিশ্বাস। আজি আমাৰ বিদু ভাই প্ৰিমিয়াৰ শ্ব' আছিলে, সকলোৱে চালে, সকলোৱে মৰম দিছে, ভাল পাইছে। গতিকে 19 তাৰিখে আমাৰ 19 জুলাই তাৰিখে বিদু ভাই চিনেমা সমগ্ৰ অসমত ৰিলিজ হ'ব। সকলোৱে যেনেকৈ ছিৰিজখন মৰম দিছিলে, চিনেমাখনো আহি চাই মৰম দিব বুলি আশীৰ্বাদ কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ। আৰু আমাৰ অনলাইন টিকেট বুক হৈ আছে বুক মাই শ্ব'ত, আপোনালোকে বুক কৰি চিনেমাখন চাবলৈ আহে। আজি আমাৰ বিদু ভাই চিনেমাখনৰ প্ৰিমিয়াৰ হৈ গ'ল, সকলোৰে সকলোৱে বৰ ভাল সঁহাৰি, বৰ ভাল লাগিল। আমাৰ অহা 19 তাৰিখৰ পৰা চিনেমাখন আপোনালোকৰ চিত্ৰগৃহত চাবলৈ পাব, অনলাইন বুকিং চলি আছে, আপোনালোকে অনলাইন বুকিং কৰিব পাৰিব, চিনেমাখন চাব, চাই কেনেকুৱা পাই জনাব।